মৃত্যু এক চিৰন্তন সত্য, কিন্তু মৃত্যু মানুহৰ জীৱনলৈ কিদৰে আহে কোনেও নাজানে। অঘটন চোতালত খেলি থাকোঁতেই ব্ৰজপৰি মৃত্যু এটি শিশুৰ। পিতৃ আৰু মাতৃ ওলাই গৈছিল দিন হাজিৰা কৰিবলৈ, পিছে ঘূৰি আহি জীৱিত অৱস্থাত নাপালে কন্যাক। ঘৰৰ চোতালত বায়েকৰ লগত খেলি আছিল, পিছে নিয়তিৰ কি নিয়ম, লৈ গ'ল ফুল কোমলীয়া ছোৱালীজনী। এষাৰ মাত মাতিবলৈও তাই সময় নাপালে। সাতগাঁৱৰ প্ৰগতি নগৰৰ উপপথ নং পাঁচত সংঘটিত হয় এই ঘটনাটো। মৃত শিশুটিৰ নাম মমতা বেগম। ঘটনাটো সংঘটিত হোৱাৰ লগে লগে শিশুটিক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। মমতা বেগম কোন ক্লাছত পঢ়িছিলে? কি নাম? মমতা বেগম। মানে কেনেকৈ হ'ল? এই বিজুলী মাৰিছিল যে, ৰাতিপুৱা যে বৰষুণ দিলা, এই বিজুলীটো পুৰা গাত পৰি গৈছিল। চোতালত খেলি আছিলে, চোতালত খেলি আছিলে, ভুল হৈছে, অলপ দূৰত আছিল আৰু, মানে ঘৰত আহি থাকোঁ, আহি আহিয়ে নাপালে, বিজুলীটো পৰি গ'ল, ঘৰত আহিয়ে নাপালা। মাকো নাথাকে, মাকে কাম কৰে, মাকে কাম মানুহৰ কাম কৰে। নিউজ ডেস্ক, টাইম 8।